নমস্কাৰ ছাত্ৰ অধ্যক্ষক, স্বাগতম জনাইছোঁ আসাম টি চি ইউটিউব চেনেলটোলৈ। মই যে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসমীয়াৰ প্ৰথম লেশ্যনৰ লং কুৱেশ্যনখিনিৰ দ্বিতীয় পাৰ্টটো, অৰ্থাৎ এইটো 5 নম্বৰ পাৰ্ট হ'ব। ইয়াৰ আগত মই বাকী 4টা পাৰ্ট দিছোঁ, যদি চোৱা নাই আপোনালোকে চাই ল'ব, আৰু যদি মোৰ চেনেলটো নতুন হয় চেনেল ছাবস্ক্ৰাইব কৰিব। তাৰে আশা কৰি মই আজি ক্লাছটো আৰম্ভ কৰিছোঁ। নমস্কাৰ। 4 নম্বৰ বাক্য কৰা, হৰ্ষ বয়নে যাৰ নৱবন্ত সীমা সীমা অদমে জানিব কেৱে কেনে তোমাৰ মহিমা। বাক্যাংশ বৰগীত ফাকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মাধৱদেৱৰ বিৰচিত হৰি হেৰৰে বাপ পহিলো শৰণে শীৰ্ষক বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। বৰগীতটিৰ মাজেৰে কবিয়ে ভগৱানৰ মহিমা প্ৰকাশ কৰিছে। বৈষ্ণৱ ধৰ্মৰ ইষ্ট দেৱতা বিষ্ণুৰ অংশস্বৰূপ শ্ৰীকৃষ্ণৰ ওচৰত শৰণ লৈ সংসাৰৰ পৰা মুক্তি পোৱাৰ কথা এই বৰগীতটোত প্ৰকাশ কৰিছে। ভগৱান শ্ৰীকৃষ্ণৰ মহিমা অপাৰ। শনক খনন্দ আদি যোগসিদ্ধ পুৰুষসকলেও যিজনক ধ্যান কৰে সকলো দেৱে যাক বিচাৰি নাপায়। হৰ্ষ মুখ অনন্ত যাৰ গুণ গাই শেষ কৰিব নোৱাৰে সেইজনাক অৱতাৰী পুৰুষৰ মহিমা কবিৰ দৰে অদমে কিদৰে জানিব। এইদৰে ভগৱানৰ অপাৰ মহিমা সাধাৰণ লোক দূৰৰ কথা। যোগী পুৰুষ বেদৰো যে জ্ঞাত নহয় তাকে কবিয়ে প্ৰকাশ কৰিছে। 6 নম্বৰ, আতুৰ ভৈলোহো হৰি বিষয়ে বিকলে কৰিও উদ্ধাৰ মোক চৰণ কমলে। উত্তৰ, বাক্যই বৰগীত থাকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মাধৱদেৱ বিৰচিত হৰি হেৰৰে বা পহিলো শৰণে শীৰ্ষক বৰগীতটোৰ পৰা তুলি দিয়া হৈছে। সংসাৰৰ বিষয় বাসনাত আতুৰ হৈ পৰা কবিয়ে তাৰ পৰা উদ্ধাৰ পাবলৈ ভগৱানৰ চৰণ কমলত পৰিছে। 9 নম্বৰ, তোমাৰ চৰণ দুই মোৰ মহাধন ভকতজনেৰ নিজ তুমিয়েই জীৱন। উত্তৰ, প্ৰশ্নোত্তৰ বৰগীত ফাকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মাধৱদেৱ বিৰচিত হৰি হেৰৰে বা পহিলো শৰণে শীৰ্ষক বৰগীতটোৰ পৰা তুলি দিয়া হৈছে। ভগৱানেই ভকতৰ ত্ৰাণকৰ্তা, তেওঁৰ চৰণ যুগলেই যে ভকতসকলৰ বাবে পৰম ধন, তেনে এটি ভাৱ প্ৰকাশৰ বাবেই বাক্যয়ে বৰগীত ফাকি অৱতাৰণা কৰা হৈছে। যোগসিদ্ধ পুৰুষসকলেও যাক ধ্যান কৰে সমস্ত বেদৰ যি বিচাৰ্য বিষয়, হৰ্ষ মুখ অনন্ত যাৰ গুণ গাই অন্ত কৰিব নোৱাৰে তেনেজনা অপাৰ মহিমাৰ গৰাকী ভগৱানৰ মহিমা কবিৰ দৰে সাধাৰণৰ ঢুকি নোপোৱাৰ আঁতৰত বিষয় বাসনাত আতুৰ হৈ পৰা লোকৰ মুক্তিৰ একমাত্ৰ পথ হ'ল ভগৱানৰ চৰণত শৰণ লোৱাটো। 10 নম্বৰ, কবিৰ বাবেও সংসাৰখনৰ বিৰক্তিকৰ হৈ পৰিছে, সেয়ে তেওঁ ভগৱানৰ চৰণৰ তেওঁৰ বাবে অলপমান ঠাই বিচাৰিছে। ভকতৰ বাবে ভগৱান চৰণ যুগলেই পৰম ধনৰ দৰে ভকতৰ বাবে ভগৱানে একমাত্ৰ জীৱনস্বৰূপ। এইদৰে ভগৱানে যে মুক্তিৰ পথ, সেয়া এই বৰগীত ফাকিৰ মাজেৰে প্ৰকাশ পাইছে। আজিৰ ক্লাছটোত ইমানখিনি আছিল। নেক্সট মই আৰু আছে কুৱেশ্যন, এই লেশ্যনটোৰ মই সকলোখিনি দিছোঁ, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, সকলোৱে পঢ়িব। তাৰে আশা কৰিম মই আজি ক্লাছটো ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ।